কৰালে স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি মই শ্বেয়াৰ কৰিম আপোনালোকৰ লগত এটা ফ্ৰী হেণ্ড ফেব্ৰিক পেইণ্টিং। আপোনালোকে চাব ভিডিঅ'টো শেষলৈকে আৰু লাষ্টত কমেণ্ট কৰি জনাব আপোনালোকৰ আজিৰ ভিডিঅ'টো চাই পেলাই কেনেকুৱা লাগিলে। আৰু ফ্ৰেণ্ডছ, আপোনালোক সকলোলৈকে মই মাঘ বিহুৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আগতীয়াকৈ আৰু আশা কৰিছোঁ আহিবলগীয়া আপোনালোকৰ দিনবিলাক সকলোৰে যেন ভালে কুশলে যায়। ঠিক আছে ফ্ৰেণ্ডছ, আৰু বেছি দেৰি নকৰোঁ, চাওঁবলগীয়া আজিৰ ভিডিঅ'টো। এতিয়া চাওক ফ্ৰেণ্ডছ, মই প্ৰথমতে লৈছোঁ এইটো হৈছে অৰেঞ্জ কালাৰ, হয় এক্ৰেলিক অৰেঞ্জ কালাৰ, আৰু এইটো মই কৰিছোঁ এডাল ৰাউণ্ড ব্ৰাছৰ সহায়ত। চাওকচোন ফ্ৰেণ্ডছ, মই ষ্ট্ৰকডাল কেনেকৈ দিছোঁ, ওপৰৰ পৰা জাষ্ট তললৈ এবাৰ টানি আনিছোঁ আৰু এটা ঠাইতে মই গোটেইখিনি ষ্ট্ৰক গোটাই গৈছোঁ। দেখিছেনে বাৰু, এটা থোপা নিচিনাকৈ এই গোটেইখিনি এটা এটা ফুলৰ নিচিনাকৈ মই দেখুৱাম। চাওকচোন একেবাৰে সহজ হয়। আৰু অ'ত ত'ত মই এপাহ এপাহ দি দিছোঁ। তাৰপিছতে এইটো হৈছে পাৰ্পল কালাৰ, হয় পাৰ্পল কালাৰটোৱেদিও মই এইধৰণে মই ওপৰৰ পৰা তললৈ কৰি পেলাই টানি পেলাই এডাল এডাল ষ্ট্ৰক দি গৈছোঁ। এইখিনিতো মই ব্যৱহাৰ কৰিছোঁ ৰাউণ্ড ব্ৰাছ। এতিয়া চাওক ফ্ৰেণ্ডছ, এই ফুলৰ ডাল দেখুৱাবৰ কাৰণে মই এইটো লৈছোঁ গ্ৰীণ কালাৰ আৰু এডাল সৰু ব্ৰাছ লৈছোঁ পাতলা হ'বৰ কাৰণে। আৰু এইধৰণে মই সৰু সৰুকৈ ডালবিলাক দি যাম এতিয়া এইটো গ্ৰীণ কালাৰ দি। এইখিনি চাওক জাষ্ট ওপৰৰ পৰা তললৈ, নহ'লে তলৰ পৰা ওপৰলৈ, ওপৰৰ পৰা তললৈ নহ'লে তলৰ পৰা ওপৰলৈ লৈ আহিলেই হ'ল। এইধৰণে চাওক কালাৰটো যদি অকণমান ডাঠ নিচিনা হৈ থাকে তেতিয়া অকণমান আমি যদি মিডিয়াম ইউজ কৰোঁ, মিডিয়াম ওৱান, তেতিয়াহ'লে ঠিক হৈ যাব কালাৰটো। এতিয়া চাওক ফ্ৰেণ্ডছ, মই পাতবিলাক কৰিছোঁ আৰু তাৰ কাৰণে মই লৈছোঁ, ব্যৱহাৰ কৰিছোঁ এডাল ফ্লেট ব্ৰাছ। ইয়াৰ ঠাইত আপোনালোকে ৰাউণ্ড ব্ৰাছো ল'ব পাৰে, কোনো কথা নাই। আৰু এইখিনিতে কৰোঁতে মই লাইট গ্ৰীণ কালাৰ ইউজ কৰিছোঁ পাতখিনি। চাওক এইধৰণে মই লাহেকৈ ব্ৰাছডাল ধুই পেলাই অকণমান ওপৰলৈ টানি দিছোঁ আৰু এটা ধুনীয়া পাতৰ শ্বেপ আহি গৈছে। আৰু এইটো চাওক ফ্ৰেণ্ডছ, ইয়াতে মই ফেব্ৰিক পেইণ্টিং কৰাৰ আগতে মই কাপোৰটো কিন্তু ধুনীয়াকৈ ধুই পেলাই ইস্ত্ৰি কৰি লৈছোঁ। নহ'লে কি হয়, ইয়াতে যিখিনি মাৰ থাকে কটন কাপোৰত, সেই পিছত এই কালাৰটো উঠি যোৱা দেখা যায়। সেইকাৰণে মাৰ দিয়া, মাৰ থকা কাপোৰত সদায় কাপোৰখন আগে ধুই ল'ব লাগে। এতিয়া চাওক ফ্ৰেণ্ডছ, ফুলপাহৰ মাজে মাজে মই অকণমান দি দিছোঁ, এইটো য়েল্ল' হয়, গ'ল্ডেন য়েল্ল' কালাৰটো দি দিছোঁ, এটা ব্ৰাইট লুক আহিব এইটো দিয়াৰ কাৰণে। আৰু চাওক ফ্ৰেণ্ডছ, এনেকুৱা সৰু সৰু ফুলবিলাক সব ধৰণৰ কাপোৰতে হওক বা আপোনাৰ মেখেলা চাদৰতে হওক, সকলো ঠাইতে কৰিব পৰা যায়, ধুনীয়াও লাগে সৰু সৰু ফুলবিলাক দেখিলে। আৰু যিহেতু কেতিয়াবা কি হয়, আমি সব ঠাইতে ডাঙৰ ফুল কৰিবলৈ অকণমান অসুবিধা হয়, তেতিয়া আমি এনেকুৱা ধৰণৰ ফ্ৰী হেণ্ড আঁকিব পাৰোঁ য'ত আমাৰ সময়ো কম খৰচ হয় আৰু দেখিবলৈও বস্তুটো ভাল লাগে। এইধৰণে চাওক লুকটো ব্ৰাইট এটা লুক আহে। ইয়াতে কোনো ধৰণৰ ট্ৰেচিং কৰাও কথা নাহে আৰু ষ্ট্ৰকবিলাক মই আজি যিখিনি দেখুৱাইছোঁ একেবাৰে সহজ ষ্ট্ৰক হয়, সকলোৰে কৰিব পাৰিব ধুনীয়াকৈ। আৰু চাওক ফ্ৰেণ্ডছ, আমি এনেকুৱা ধৰণৰ ডিজাইন, আমাৰ যিবিলাক কুৰ্তি ধৰক প্লেইন কুৰ্তি আছে, তাত আপুনি এটা নতুন লুক অকণমান দিব বিচাৰিছে, তেতিয়াহ'লে তেনেকুৱা ধৰণৰ কুৰ্তিবিলাকতো আপোনালোকে ট্ৰাই কৰিব পাৰে। এটা ছাইডে এনেকুৱা যদি ফ্ল'ৰেল লুক থাকে ফ্ৰণ্ট ছাইডে, দেখিবলৈ বিৰাট ভাল লাগে। আৰু শেষত চাওক ফ্ৰেণ্ডছ, মই এইধৰণে ফুলখিনিত ওপৰত মই এইধৰণে পিংক কালাৰ দি পেলাই অলপমান মই ৰেণু দি দিছোঁ ফুলৰ, আৰু এইখিনি মই গ্ৰীণ কালাৰ দি তলফালে টানি দিম। ভিডিঅ'টো আপোনালোকে ইমান সময় যে চাই আছে ফ্ৰেণ্ডছ, তাৰ বাবে আপোনালোকক মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু এইটো হৈছে চাওক ফ্ৰেণ্ডছ মোৰ আজিৰ এই গাৰু কভাৰটোৰ ফাইনেল লুক। আপোনালোকৰ কেনেকুৱা লাগিলে আজিৰ ভিডিঅ'টো চাই পেলাই জনাবচোন, আৰু লগতে এতিয়ালৈকে যদি লাইক কৰা নাই লাইক এটা কৰি দিব। ঠিক আছে ফ্ৰেণ্ডছ, অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত, নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।